কি খবর আপোনালোকৰ? নিশ্চয় সকলোৰে ভালে আছে নহয় জানো, আৰু ময়ো ভালে আছোঁ। পলমকৈ হ'লেও আপোনালোকৰ সকলোলৈ ইংৰাজী নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জনালোঁ। আৰু বহুত দিনে হ'ল মই ব্লগ দিব পৰা নাই, চ' আজি ভাবিলোঁ বনাই দিওঁ ব্লগটো। একচুৱেলি আজি মোৰ ভাইটিৰ বাৰ্থডে হয়, আমি ভাইটিৰ বাৰ্থডেটো ঘৰতে সৰু সুৰাকৈ আজি পাতিম, চ' আপোনালোকক দেখুৱাই থাকিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। আৰু যিসকলে মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে আহক আজি ব্লগটো ষ্টাৰ্ট কৰোঁ। এতিয়া আমি বজাৰলৈ যাবলৈ ওলাইছোঁ, অকণমান চব্জিৰ বজাৰ আছে আৰু কেকগিটা লৈ আহোঁগৈ। তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু এইফালে মা মই বজাৰলৈ যাবলৈ ওলাইছোঁ আৰু এতিয়া ঘৰৰ পৰা। আৰু আমাৰ চাবুৱাৰ বজাৰখন মই আগৰ ভিডিঅ' দেখাইছোঁ, আপোনালোকে তাত গৈ চাব পাৰে। আৰু এতিয়া আমি অটোৰ কাৰণে ৰৈ আছোঁ ৰাস্তাৰ কাষতে, অটো অহাৰ পাছতে যাম আৰু বজাৰলৈ। আৰু এতিয়া আমি বজাৰ পালোহি, মায়ে আহিয়ে প্ৰথমতে চব্জি বজাৰখিনি কৰি ল'লে। এতিয়া আমি বজাৰৰ ভিতৰলৈ গৈ আছোঁ, মায়ে বোলে ফুল আৰু টাব লয়। আপোনালোককো মই দেখুৱাই আছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এইফালে দুটা ফুলৰ পুলি লৈ লোৱা হ'ল আৰু এতিয়া আমি টাব চাই আছোঁ। আৰু এতিয়া আমাৰ বজাৰ কৰি হৈ গ'ল, এতিয়া আমি ঘৰলৈ গৈ আছোঁ। তেনেকৈ বিশেষ বজাৰ কৰিবলগীয়া নাছিলে, মোৰ থ্ৰেডিং আৰু চুলি কাটিবলগীয়া আছিলে কাৰণে মই মাৰ লগত ওলাই আহিছিলোঁ। আৰু এতিয়া আমি ভাইটিৰ কেক দুটা লৈ পিনে ঘৰলৈ যাওঁ। আপোনালোকে ভিডিঅ'টো সকলোকে চাই থাকক। আৰু এতিয়া মই কেকৰ দোকানত সোমালোহি ভাইটিৰ বাৰ্থডেৰ কেক দুটা লৈ যাওঁ বুলি। ফাইনেলি এতিয়া আমি ঘৰ আহি পালোহি, এয়া মায়ে ফুল ল'লে আৰু এইফালে চব্জি আনিছে। এইটো নাৰ্জি ফুল, এইটো কি ফুল নাজানো বাৰু। এয়া টাব আনিছোঁ আৰু এইফালে দুটা কেক লৈ আহিছোঁ ভাইটিৰ কাৰণে। গাইজ, এতিয়া মায়ে ফুলবিলাক ৰুব লৈছে টাপত, মই আপোনালোকক দেখুৱাই আছোঁ। ৰ'বা, এফালৰ পৰা যাওঁ। গাইজ, এইফালে বেলুন ফুলাই থকা হৈছে, বাই ফুলাই আছে। হাই, আজি ভাইটিৰ বাৰ্থডেটো আমি মাজৰ ৰুমতে পাতিম, ইয়াতে চেলিব্ৰেট কৰিম আৰু। আৰু এইফালে আমাৰ কিটুৱে খুব ভয় কৰে, বেলুনলৈ খুব ভয় কৰে, ই মোৰ পাছে পাছে লাগি আছে আৰু ই আহ। আৰু এইফালে কেক দুটা থোৱা হৈছে, মই আপোনালোকক দেখাই দিছোঁ। এইটো হৈছে চকলেটৰ আৰু এইটো হৈছে ভেনিলা। আৰু এইফালে আপাহঁত আহি পালেহি, আপাহঁতি আমাৰ ঘৰৰ ওচৰতে থাকে। আজি ভাইটিৰ বাৰ্থডে বুলি একেলগে খোৱা হ'ব এসাঁজ। আৰু এতিয়া ভাইটিৰ বাৰ্থডেৰ কেক কাটিবলৈ হৈছেগৈ, এতিয়া এইফালে ৰেডি কৰি থকা হৈছে। আজি এইজনী খোৱা হ'ব, বুঢ়ী হাঁহ নেকি এইজনী, মতা হাঁহ নে মাইকী হাঁহ? মাইকী। এই হাঁহজনী আজি খোৱা হ'ব। আমাৰ কিটোৱে দেখিছেনে কেনেকুৱা কৰিছে, খুটি দিব কিটো। আৰু এইফালে আপা আৰু মায়ে কিটচেনত ভাত শাকত লাগি আছে, এইফালে গাহৰি মাংস আনি থৈছে পুৰি খাবলৈ।
আৰু আজি ঘৰৰ চাদৰ ওপৰতে ভাত খোৱা হ'ব। আৰু এইফালে পাপা দাদাহঁতে মাংস পুৰিবলৈ লৈছে আৰু এইফালে হাঁহৰ মাংস বনাই আছে। আৰু সকলো বনাই শেষ হোৱাৰ পাছতে আজি আমি একেলগে এনেদৰে এসাঁজ খালোঁ। আপোনালোকে আজি মোৰ ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ।